বকুৰ শিঙৰাত ৰাভা হাছং স্বায়ত্ত শাসিত পৰিষদে ধাৰ্য কৰা ধনেৰে নিৰ্মিত বৃহৎ সাংস্কৃতিক মঞ্চ উদ্বোধন। সম উন্নয়ন সম বিকাশ কাউন্সিলখনৰ লক্ষ্য টংকেশ্বৰ ৰাভা। ৰাভা হাছং স্বায়ত্ত শাসিত পৰিষদে অনুমোদন কৰা অনুদানেৰে নিৰ্মিত বৃহৎ সাংস্কৃতিক মঞ্চ এখন আজি কামৰূপ জিলাৰ শিঙৰাত শুভ উদ্বোধন কৰে ৰাভা হাছং স্বায়ত্ত শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য টংকেশ্বৰ ৰাভাই। বকু ৰাজচক্ৰৰ অন্তৰ্গত শিঙৰা পালাহপাৰা যুৱসংঘৰ ক্ৰীড়াক্ষেত্ৰত নিৰ্মাণ কৰা বৃহৎ সাংস্কৃতিক মঞ্চখন আনুষ্ঠানিকভাৱে উদ্বোধন কৰা অনুষ্ঠানৰ লগত সংগতি ৰাখি আয়োজন কৰা মঞ্চ উদ্বোধনী সভাত উপস্থিত থাকে কামৰূপ জিলা পৰিষদৰ উপসভাপতি কাম্বুৰাম ৰাভা, ৰাভা হাছং স্বায়ত্ত শাসিত পৰিষদৰ কাৰ্যবাহী সদস্য নগৰমল স্বৰ্গীয়াৰী, ফ্ৰাইলিং আৰু মাৰাক আদিত্য ৰাভা, 76 নং গাঁও পঞ্চায়তৰ সভাপতি ভাস্কৰ ৰাভা, শিঙৰা পালাপাৰা উন্নয়ন সমিতিৰ সভাপতি সিদ্ধেশ্বৰ ৰাভা, উপদেষ্টা মহেন্দ্ৰ ৰাভা, বকু আঞ্চলিক গাঁও পঞ্চায়তৰ সভানেত্ৰী মঞ্জু বড়োকে ধৰি বহুকেইজন বিশিষ্ট অতিথি। সাংস্কৃতিক মঞ্চ উদ্বোধনী অনুষ্ঠানত অতিথিসকলক সন্মান প্ৰদান কৰাৰ পিছতে উদ্বোধনী সমবেত সংগীত পৰিৱেশন কৰা হয়। শিঙৰা পালাপাৰা যুৱসংঘৰ সভাপতি জীৱেশ্বৰ পাঠকৰ পৌৰহিত্যত অনুষ্ঠিত হোৱা মঞ্চ উদ্বোধনী ৰাজহুৱা সভাৰ আদৰণি ভাষণ দিয়ে দীপক কুমাৰ ৰয়ে। সংঘৰ উপসভাপতি শংকৰ ৰয়ে আঠৰা অনুষ্ঠানত ৰাভা হাছং স্বায়ত্ত শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য টংকেশ্বৰ ৰাভাই ভাষণ প্ৰসংগত শিঙৰা পালাহপাৰা অঞ্চলৰ ভৌগোলিক পৰিৱেশত ভিন্ন জাতি জনগোষ্ঠীৰ সমন্বয় সংস্কৃতিৰ মহামিলনৰ পটভূমি বুলি আখ্যায়িত কৰে। ৰাভা হাছং স্বায়ত্ত শাসিত পৰিষদখন এই অঞ্চলৰ সমূহীয়া ৰাইজৰ উন্নয়নৰ চৰকাৰ বুলি ঘোষণা কৰি এই অঞ্চলৰ সমূহীয়া উন্নয়ন পৰিষদখনৰ লক্ষ্য আৰু উদ্দেশ্য। ৰাভা হাছং পৰিষদৰ উন্নয়নৰ পুঁজি এই অঞ্চলৰ সমূহীয়া উন্নয়নৰ কামত ব্যৱহাৰ কৰি জাতি জনগোষ্ঠীৰ সম উন্নয়ন সম বিকাশৰ ধাৰা অব্যাহত ৰাখিছে বুলি জানিবলৈ দিয়ে। বকুৰ পৰা জগন্নাথ পাঠকৰ সৈতে ধনমণি মেধিৰ ৰিপৰ্ট, দৈনিক টাইমছ।